নমস্কাৰ বন্ধুসকল, মই মুস্তাফা, আপোনালোকে চাই আছে আমাৰ ইউটিউব চেনেল অসমীয়া ব্লগছ। মই জনপ্ৰিয় কণ্ঠশিল্পী ৰাকেশ ৰিয়েন্দাৰ বিবাহপাশত আবদ্ধ হৈছে আৰু আপোনালোকক কিছু মুহূৰ্ত মই দেখাইছোঁ মোৰ আগৰ ভিডিঅ'ত আৰু আপোনালোকে এতিয়া মোৰ নতুন ভিডিঅ'ত কিছুমান মুহূৰ্ত চাবলৈ পাব। আৰু ব'লক মোৰ লগত লাহেকৈ চাই যাওক। ধন্যবাদ। যদি এতিয়া আপোনালোকে মোৰ চেনেল ছাবস্ক্ৰাইব কৰা নাই, লাইক কৰা নাই, শ্বেয়াৰ কৰা নাই, তেন্তে ছাবস্ক্ৰাইব কৰক মোৰ চেনেল। এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ ধন্যবাদ। দৰা ওলাইছে যাবলৈ কইনা ঘৰলৈ আৰু ইয়াত তাৰ পূৰ্বেই কিছু নীতি নিয়ম। দৰা ওলালে আৰু কইনা ঘৰলৈ যাবলৈ এয়া ভৃগুদাই ছাতি ধৰিছে সুকীয়াক। ঐ মৰমত মাতিলে অ মইনা, কাষতে বহি লৈ অ মইনা, মোৰে মইনা জানটো বুলি মাতিবা তোমাৰ মিঠা চাৱনিতে। অ ধিয়া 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 মৰম মাথি দিয়া, এবেলি বহাগত তুমি মুখে লৈ যোৱা। অ ধিয়া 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 মৰম। এয়া আমাৰ ভিগুদা, খাই গৈ দিয়া। নমস্কাৰ।